লক্ষীমপুর জিলা স্বাস্থ্য বিভাগত দীর্ঘদিনে কর্মরত তিনিজন ব্যক্তিক মঙ্গলবারে জিলা যুটীয়া স্বাস্থ্য সেবা সঞ্চালকালয় কার্যালয়ত আনুষ্ঠানিকভাবে বিদায় দিয়ার লগতে সম্বর্ণনা জনোৱা হয়। স্বাস্থ্য বিভাগৰ পৰা মুখ্য সহায়ক হিচাপে অৱসৰ গ্ৰহণ কৰে অমৃত কুমাৰ দত্ত, উচ্চ বৰ্গৰ সহায়ক হিচাপে অৱসৰ গ্ৰহণ কৰে প্ৰভা দাস আৰু বিপুল চন্দ্ৰ বৰুৱাই গ্ৰাম্য স্বাস্থ্য পৰিদৰ্শক হিচাপে অৱসৰ গ্ৰহণ কৰে। মঙ্গলবাৰে এই তিনিওজনকে জিলা যুটীয়া স্বাস্থ্য সেৱা সঞ্চালকালয় কাৰ্যালয়ত বিদায় আৰু সম্বৰ্ণনা জনোৱা হয়। এই উদ্দেশ্যে আয়োজিত সভাখনৰ সভাপতিত্ব কৰে জিলা যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক গুণীন কুমাৰ গগৈ। পংকজ সভাপতিতে আঠৰা সভাখনত উপস্থিত থাকে ডাক্তৰ শিল্পী শইকীয়া, ডাক্তৰ ধীৰেণ শইকীয়া, ডাক্তৰ ধৃতি দাস, ডাক্তৰ অৰ্পণা দত্ত, ডাক্তৰ জয়ন্ত দত্তৰ লগতে বহুকেইজন স্বাস্থ্য বিভাগৰ কৰ্মচাৰীয়ে আপুনি অকলীয়া নহয় নিশ্চয়। লক্ষীমপুৰৰ পৰা ৰাহুলদিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।